গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি অক্টোবৰ মাহৰ 9 তাৰিখ বুধবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1426 ভাস্কৰাধ্য আৰু 1941 শব্দাব্দৰ অক্টোবৰ মাহৰ 9 তাৰিখ বুধবাৰ বিশ্ব ডাক দিৱস হয় আজি। লগে লগে তিথি শুক্লা একাদশী তিথি, নক্ষত্ৰ ধনিষ্ঠা নক্ষত্ৰ, জন্মৰাশি মকৰ ৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 5:19 আৰু সূৰ্য অস্ত যাব 5:03। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগতো শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আহক আমি বেছি দেৰি নকৰি আজিৰ দিনটোৰ ৰাশিফল শিতানটো আৰম্ভ কৰোঁ। পোনপ্ৰথমে আমি আহিছোঁ মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ পাৰিবাৰিক ক্ষেত্ৰত 2 খুটখাট হ'ব পাৰে। মোমায়েকৰ পক্ষৰ পৰা আজি সম্পূৰ্ণ সহায় সহযোগিতা পোৱা দেখিবলৈ পোৱা যায়। সংগীতৰ লগত লাগি থকা লোকসকলৰ কাৰণে আজি যোগ্যতা দেখুৱাব পাৰিব বেলেগৰ আগত। ইয়াৰ পিছতে আজি ভাগ্যই আপোনাক বহুত সহায় কৰা দেখিবলৈ পোৱা যায়। সৰু সুৰা ভ্ৰমণ কৰিব ইচ্ছা কৰিলে আজি ভ্ৰমণ কৰিব পাৰে। খেল ধেমালি কৰা লোকসকলে সাৱধান হোৱাটো আজি ভাল। প্ৰেমত চঞ্চল দেখিবলৈ পোৱা যায় আৰু সন্তানক লৈ সামান্য চিন্তিত আজি আপোনালোক হ'ব পাৰে। ইয়াৰ পিছতে আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বন্ধুবৰ্গৰ লগত থাকোঁতে 2 যন্ত্ৰণাত লিপ্ত হ'বলগীয়া হ'ব পাৰে বা যন্ত্ৰণা পাব পাৰে। ঘৰুৱা পৰিৱেশত চিন্তা থাকিব সামান্য আৰু প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ আজিৰ আশা কৰিব পৰা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি কিনা বেচাৰ ক্ষেত্ৰত সামান্য বিবাদ সৃষ্টিও দেখিবলৈ পোৱা যায়। শৰীৰ আগতকৈ উন্নতি আছে যদিও মাতৃ স্বাস্থ্যৰ প্ৰতি অকণমান নজৰ ৰাখিব পাৰিলে ভাল। নিবনুৱা সমস্যাৰ কিছু পৰিমাণে অন্ত হ'ব আৰু ইয়াৰ লগে লগে বন্ধুসকল কম বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূল আৰু শিক্ষাগুৰুসকলৰ কাৰণেও দিনটোৰ অনুকূল বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আমি আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি আপোনাৰ গাত থকা কিছু মহৎ গুণে আজি আপোনালোকৰ বন্ধুবৰ্গৰ লগত আগবাঢ়ি যোৱাত সহায় কৰিব। খেল ধেমালি কৰা বন্ধুসকলৰ কাৰণে আজিৰ উন্নতি যুগ। প্ৰেম প্ৰীতিৰ দিনটোৰ শুভ দেখিবলৈ পোৱা যায়। দাম্পত্যত সুখেই, ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটো ভাল। কৰ্মক্ষেত্ৰত নতুন নতুন সমস্যাই দেখা দিব পাৰে। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ ব্যস্ততা বাঢ়িব। চাকৰিয়ালসকলৰ আজিৰ পদোন্নতিৰ আশা কৰিব পৰা যায়। ইয়াৰ পিছতে বন্ধুসকল কম পঢ়া শুনাৰ ক্ষেত্ৰত অগ্ৰগতি। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল বুলি ক'ব পৰা যায়। মনত দৃঢ়তা ৰাখিলে আজি যিকোনো কাম কৰি আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব। ঘৰত আজি আলহীৰ আগমন দেখিবলৈ পোৱা যায়। ইয়াৰ লগে লগে পিতৃ স্বাস্থ্যৰ আগতকৈ উন্নতি দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ এলাহভাৱটো বেছিকৈ দেখিবলৈ পোৱা যায় আৰু সামাজিক ক্ষেত্ৰত আজি সামান্য চিন্তা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত উন্নতি আছে। আপোনাৰ উন্নতি আপোনাৰ বন্ধুবৰ্গই আজি বহুত উৎসাহ দি আগবাঢ়ি যোৱাত সহায় কৰাও দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধি, লগে লগে পোহনীয়া জীৱ জন্তুৰ আজি আপোনালোকৰ ঘৰত হানি হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা লোকসকলৰ কাৰণে দিনটোৰ বেয়া নহয়। প্ৰেমত গতানুগতিক দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ নিষ্ঠা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই সন্তানক লৈ আজি আপোনালোকে আনন্দিত অনুভৱ কৰিব। ইয়াৰ পিছত আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ স্বাস্থ্যৰ মধ্যমীয়া দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যোগ দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰত সামান্য কষ্ট হ'ব পাৰে, তথাপিও ভাতিবেলালৈ কিছু পৰিমাণে সমাধান হ'ব। সন্তানক লৈ সামান্য চিন্তা হ'ব। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ সামান্য চিন্তা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ শুভ হ'ব। প্ৰতিপত্নীৰ স্বাস্থ্যৰ খুব সুন্দৰ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। লগে লগে ওচৰ চুবুৰীয়াৰ লগত 2 ঝামেলাত লিপ্ত হ'বলগীয়া হ'ব পাৰে। কাৰ্যকৰী পৰিকল্পনা আপোনালোকৰ সিদ্ধি হ'ব। ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ বহুত ভাল। ইয়াৰ পিছতে বন্ধুসকল কম প্ৰশাসনিক বিষয়াসকলৰ আজি আপোনালোকৰ বদলি হ'ব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আপোনাৰ গাত থকা মহৎ গুণ এটাই আজি আপোনালোকক
আগলৈ যোৱাত সহায় কৰা দেখিবলৈ পোৱা যায় আৰু বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে আনন্দময়ভাৱে পাৰ কৰিব। প্ৰেম প্ৰীতিত অস্থিৰতাই বিৰাজ কৰিব পাৰে, আজি কৰ্মত উৎসাহ থাকিব। ইয়াৰ পিছতে ক'ম, ভাই ভনীৰ লগত দুই এটা কথাত মত বিৰোধ আজি আপোনালোকৰ হ'ব পাৰে আৰু ঘৰৰ পৰিয়ালৰ লগত থাকোঁতে আজি গোটেই পৰিয়ালৰ লোকে আজি আপোনাক সহায় সহযোগিতা কৰা দেখিবলৈ পোৱা যায়। শৰীৰৰ প্ৰতি আপোনালোকে অকণমান নজৰ ৰাখিব পাৰিলে ভাল। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যোগ দেখিবলৈ পোৱা যায়। নিবনুৱা সমস্যাৰ কিছু পৰিমাণে অন্ত হ'ব যদিও সামান্য কষ্ট বা সংঘৰ্ষ কৰিব লাগিব। তাৰপিছতে আমি আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ বিবাহ প্ৰাৰ্থীৰ বিবাহত যোগ দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত সুখ শান্তি পাব। শৰীৰ আন দিনাৰ তুলনাত উন্নতি দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি মনোযোগ দিব লাগিব, তেতিয়াহে আপোনালোকে লাভৱান হ'ব। হঠাৎ আৰ্থিকভাৱে উন্নতি হোৱাৰ যোগ দেখিবলৈ আজি আপোনালোকক পোৱা যায়। পঢ়া শুনাৰ ক্ষেত্ৰত সামান্য মনোযোগ দিব লাগিব আৰু শিক্ষাগুৰুসকলৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধি দেখিবলৈ পোৱা যায়। লগে লগে ঘৰত পোহনীয়া জীৱ জন্তুৰ আগমন হ'ব। পাৰিলে ঘৰুৱা জীৱনত অকণমান চকু ৰাখিব পাৰিলে আপোনালোকৰ কাৰণে বহুত ভাল। ইয়াৰ পিছতে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো বেয়া নহয়। ইয়াৰ পিছত আমি আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ প্ৰায় ভালেই দেখিবলৈ পোৱা যায়। পাৰিবাৰিক দিশত কিমান সুখ নহ'ব পাৰে, সৰু সুৰা কথাতে ঘৰত কণ্ডল হ'ব পাৰে। স্বাস্থ্যজনীয় সমস্যাত আজি আপোনালোকে ভুগিব পাৰে। ভ্ৰমণ কৰোঁতে আজি সাৱধানতা অৱলম্বন কৰক। আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম হ'ব, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল। নতুনকৈ কাম বিচাৰি থকা লোকসকলে কামৰ সন্ধান পাব আৰু কিবা কামত নিয়োজিত হৈ থকা লোকসকলে আজি কামৰ বদলি হ'ব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্যৰ মধ্যম দেখিবলৈ পোৱা যায় আৰু মনটো সামান্য আজি আপোনালোকৰ মাজে সময়ে অস্থিৰতাই বিৰাজ কৰিব পাৰে। তাৰপিছতে আমি আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আনন্দময়ভাৱে থাকিব। ধৰ্মীয় অনুষ্ঠানত আস্থা দেখিবলৈ পোৱা যায়। ভাই ভনীৰ লগত দুই এটা মত বিৰোধ আজি আপোনালোকৰ হ'ব পাৰে। সন্তানক লৈ সামান্য চিন্তিত হ'ব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি আজি আপোনালোকে ক্ৰয় কৰিলে খুব শুভ বুলি মনা যায় বা মানিব পাৰি। ঘৰুৱা পৰিৱেশতো পাৰিলে অকণমান চকু ৰাখক আৰু দৈনন্দিন কাম কাজৰ প্ৰতি আপোনালোকৰ আজি এলাহ ভাৱটো বেছিকৈ দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰত নতুন নতুন কৰ্মৰ সন্ধান হ'ব। নিবনুৱাসকলৰ কাৰণে দিনটোৰ মোটামুটি চলি যাব। ইয়াৰ পিছতে আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি আপোনালোকৰ কোনো ব্যক্তিয়ে আজি আপোনালোকক আনন্দ দিয়া দেখিবলৈ পোৱা যায় আৰু ঘৰত কাৰোবাৰ বিবাহৰ কথা আজি আপোনালোকে আলোচনা কৰিব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ বেয়া নহয়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি উন্নতিৰ লক্ষণ আছে। আৰ্থিকভাৱে উন্নতি হ'ব। ইয়াৰ পিছতে বন্ধুসকল ক'ম, আজি আপোনালোকৰ প্ৰেমত চঞ্চল ভাৱটো বেছিকৈ দেখিবলৈ পোৱা যায়। তাৰপিছতে আমি আহিছোঁ শৰীৰৰ বিষয়লৈ। শৰীৰ বন্ধুসকল আজি আপোনালোকৰ আগতকৈ উন্নতি দেখিবলৈ পোৱা যায়। মাতৃ স্বাস্থ্যৰ সামান্য দুৰ্বল হ'ব পাৰে। ইয়াৰ পিছত আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিভিন্ন সমস্যাই মনটো বিশৃংখল কৰি ৰাখিব পাৰে। পতি পত্নীৰ স্বাস্থ্যৰ দুৰ্বল হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত ভালকৈ মনোযোগ দিব লাগিব আজি, নহ'বা আপোনালোকৰ বহুত ক্ষতি হ'ব পাৰে। আনৰ উপকাৰ দেখি আজি আপোনালোকৰ নিজৰেই বহুত ভাল লাগিব। লগে লগে আনক সহায় কৰি আপোনালোকে নিজেই আনন্দিত হোৱা দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰাক্ৰম বাঢ়িব পাৰে, তাৰ প্ৰতি অকণমান চকু ৰাখিব। লগে লগে বন্ধুসকল ক'ম, নিবনুৱা সমস্যাৰ কিছু পৰিমাণে অন্ত হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূল, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল বুলি ক'ব পৰা যায়। ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে অতিবাহিত হোৱা দেখিবলৈ আজি আপোনালোকৰ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পাৰিবাৰিক দিশত বুজাবুজি থাকিব আৰু দাম্পত্য জীৱনতো আজিৰ দিনটোৰ খুব ভাল। শৰীৰৰ প্ৰতি আপোনালোকে অকণমান যত্ন ল'ব লাগিব আৰু চিকিৎসা বা আইনজীৱীসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল দেখিবলৈ পোৱা যায়। শিল্পী সাংস্কৃতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ বহুত ভাল। নতুনকৈ মাটি বাৰী ক্ৰয় কৰিব বিচাৰিলে আপোনালোকে ক্ৰয় কৰিব পাৰে। ভাই ভনীৰ লগতো দিনটো আনন্দময়ভাৱে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগত দিনটো মধ্যমভাৱে পাৰ হ'ব।
বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূল আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। প্ৰেমত আজি আপোনালোকৰ গতানুগতিক দেখিবলৈ পোৱা যায় আৰু আৰ্থিকভাৱে আজি আপোনালোকৰ খুব সুন্দৰ উন্নতি দেখিবলৈ পোৱা যায়। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল সিদ্ধান্ত ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ ৰাতিপুৱা 3 বজাত আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।